নমস্কাৰ, মই হেমন্ত কুমাৰ ৰয়। আজি আমি আলোচনা কৰিম 2016ৰ ফিলছফি মেজৰৰ মানে অনাৰ্ছৰ কোৰ্চৰ লজিক কুৱেশ্যন পেপাৰখন। এইটো বি এ ফাৰ্ষ্ট ছেমিষ্টাৰৰ 1.1 মানে বুজিয়ে পাইছে, বি এ ফাৰ্ষ্ট ছেমিষ্টাৰৰ 2016ৰ লজিক পেপাৰখন আমি আজিৰ এই ভিডিঅ'ত আলোচনা কৰিম। বি এ ফাৰ্ষ্ট ছেমিষ্টাৰ 2016ৰ যিখিনি কুৱেশ্যন আছে তাত আমি কেৱল 1 নম্বৰৰ মানে 1 মাৰ্কছৰ আৰু 2 মাৰ্কছৰ কুৱেশ্যনখিনি আজিৰ এই ভিডিঅ'ত আলোচনা কৰা হ'ব, আৰু বাকী যিখিনি কুৱেশ্যন আছে 5 মাৰ্কছ আৰু 10 মাৰ্কছৰ কুৱেশ্যনখিনি সেইখিনি কেৱল ইয়াত আলোচনা কৰা সম্ভৱেই নহয়, এইটো গমেই পায়। গতিকে সেইখিনি আলোচনা নকৰি কেৱল কুৱেশ্যনখিনিত সেই কুৱেশ্যন বোৰ্ড দেখুৱাই দিয়া হ'ব। আৰু যদি কোনোবা ছাত্ৰ ছাত্ৰীক সেই কুৱেশ্যনখিনি লাগে, এই 2016ৰ কুৱেশ্যন পেপাৰটো লাগে, তেনেহ'লে মোৰ ভিডিঅ' ডেছক্ৰিপশ্যনত চাই ল'ব, তাতে এই কুৱেশ্যন পেপাৰৰ PDF-ৰ লিংকটো দিয়া থাকিব, তাৰ পৰা ডাউনলোড কৰি ল'ব পাৰিব। 2016ত যেতিয়া প্ৰথমতে 10টা শ্বৰ্ট কুৱেশ্যন দিয়া আছিল আৰু সেই শ্বৰ্ট কুৱেশ্যনখিনি দিয়া আছিল, তাৰপিছত কিছুমান 2 মাৰ্কছৰ কুৱেশ্যন দিয়া আছে। তো প্ৰথমে যিটো শ্বৰ্ট কুৱেশ্যন দিছে, নাম্বাৰ 1, এনচাৰ দ্য ফলোইং এজ ডাইৰেক্টেড, নিৰ্দেশ অনুসৰি উত্তৰ দিয়া। ইয়াত এ নাম্বাৰ 8 আছে, একৰ 8 আছে, ভেলিডিটি এণ্ড ইনভেলিডিটি কেৰেক্টাৰাইজ আৰ্গুমেণ্টছ প্ৰপজিশ্যন। ইয়াত উত্তৰটো হ'ব, এই ক্ষেত্ৰত উত্তৰটো হ'ব তাৰমানে বৈধতা আৰু অবৈধতাই যুক্তি বা বচনৰ চিত্ৰায়ন কৰে। বৈধতা অবৈধতাই যুক্তিৰ বচনৰ চিত্ৰায়ন কৰে, ইয়াৰ শুদ্ধ উত্তৰটো কোনটো? তো আমি এইখিনি গম পাওঁ, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব যুক্তি। তাৰমানে বৈধতা আৰু অবৈধতা হৈছে যুক্তিৰ গুণ, গতিকে এইটো যুক্তিকে চিত্ৰায়িত কৰে। তাৰপিছত যিটো কুৱেশ্যন আছে ইয়াৰ পিছত, একৰ 2 নম্বৰ কুৱেশ্যন, সেই 2 নম্বৰ কুৱেশ্যনত আছে, কনষ্টিটুৱেণ্ট পাৰ্টছ অফ এন আৰ্গুমেণ্টছ আৰ প্ৰপজিশ্যনছ, ৰাইট ট্ৰু অৰ ফল্ছ, যুক্তিৰ উপাদানসমূহক বচন বোলা হয় সঁচা নে মিছা। ইয়াত যুক্তিৰ যিখিনি উপাদান, তাৰমানে যুক্তি যি উপাদানেৰে গঠিত তাক বচন বোলা হয়, এই কথাটো সঁচা, গতিকে আমি ইয়াত লিখিম সঁচা, সঁচা বুলি এই এই উত্তৰটো হ'ব সঁচা। তাৰপিছত কুৱেশ্যন আছে 3 নম্বৰ, ৰাইট দ্য নেম অফ এ চিম্বলিক লজিচিয়ানছ, ৰাইট দ্য নেম, প্ৰতীকাত্মক তৰ্কবিজ্ঞানী এজনৰ নাম লিখা। প্ৰতীকাত্মক তৰ্কবিজ্ঞানী বহু আছে, আমি তাৰ ভিতৰত যিকোনো এজনৰ নাম লিখিব পাৰোঁ। আমি জানো জৰ্জ বুলে এজন প্ৰতীকাত্মক তৰ্কবিজ্ঞানী, গডলব ফ্ৰেগে, চিএছ পিয়াৰ্স, এনেকৈ বহুত আছে, গতিকে আমি যিকোনো এজনৰ নাম, জৰ্জ বুলে নামটো বেছি পপুলাৰ, গতিকে জৰ্জ বুলে বুলি লিখিলেও হৈ যাব। তো ইয়াৰ পিছত কুৱেশ্যন নম্বৰ 3ৰ পিছত আছে 2 নম্বৰ কুৱেশ্যনছ, 2 নম্বৰ কুৱেশ্যনত আছে, ভাৰ্বেল নন ভাৰ্বেল চিম্বলছ আৰ ইউজড ইন চিম্বলিক লজিক, ৰাইট দ্য কাৰেক্ট আনচাৰ, তাৰমানে শাব্দিক নে অশাব্দিক প্ৰতীকসমূহ প্ৰতীকাত্মক তৰ্কবিজ্ঞানত ব্যৱহাৰ কৰা হয়। ইয়াৰ উত্তৰ হ'ব, এই শুদ্ধ উত্তৰটো হ'ব এই ক্ষেত্ৰত শুদ্ধ উত্তৰটো অশাব্দিক প্ৰতীক, তাৰমানে আমি প্ৰতীকাত্মক তৰ্কবিজ্ঞানত যি প্ৰকাৰৰ প্ৰতীক আছে, শাব্দিক আৰু অশাব্দিক প্ৰতীক আছে, এইটো আমি জানো, তাৰ ভিতৰত অশাব্দিক প্ৰতীকসমূহ প্ৰতীকাত্মক তৰ্কবিজ্ঞানত ব্যৱহাৰ কৰা হয়। তাৰপিছৰ কুৱেশ্যন আছে 2 নম্বৰ কুৱেশ্যনছ, 1ৰ 2 মানে 1ৰ 2 নম্বৰ কুৱেশ্যনছ, 2 নম্বৰ কুৱেশ্যনত আছে, ইফ পি ইজ টি এণ্ড কিউ ইজ এফ, এইটো চিম্বলিক লজিকৰ কুৱেশ্যন, দেন হোৱাট ইজ দ্য ট্ৰুথ ভেলু অফ পি ইকুৱেলেণ্ট কিউ, যদি পি টি হয় মানে ট্ৰু হয় আৰু কিউ ফল্ছ হয় তেনেহ'লে পি সমাৰ্থক মানে ইকুৱেলেণ্ট কিউৰ সত্যমান কি হ'ব? আমি জানো পি সমাৰ্থক ফলনৰ যিটো সূত্ৰ আছে সেই সূত্ৰ মতে ট্ৰু ট্ৰু মিলি ট্ৰু হয়, সমাৰ্থক ফলনটো ট্ৰু হয়, আৰু ফল্ছ ফল্ছ মিলি সমাৰ্থক ফলনটো ট্ৰু হয়, বাকী ক্ষেত্ৰত সমাৰ্থক ফলনটো মিথ্যা হয়। গতিকে যিহেতু পি ট্ৰু আৰু কিউ ফল্ছ বুলি ইয়াত দিয়া আছে, গতিকে ইয়াত সমাৰ্থক ফলনৰ মূল্যটো হ'ব ফল্ছ হ'ব, বুজিছে? তাৰপিছত যিটো কুৱেশ্যন আছে সেইটো হৈছে 1 নম্বৰ কুৱেশ্যনছ, আৰু ইয়াত দিয়া আছে কেন ট্ৰুথ টেবল মেথড বি এপ্লাইড ইন অল কাইণ্ডছ অফ প্ৰপজিশ্যনছ, এইটো চিম্বলিক লজিকৰ কুৱেশ্যনছ। ইয়াত কোৱা হৈছে
যে এটা সত্য তালিকা পদ্ধতি সকল প্রকার বচনৰ ক্ষেত্ৰত প্ৰয়োগ কৰিব পাৰিনে, সত্য তালিকা পদ্ধতি সকল প্রকার বচনের ক্ষেত্রে প্রয়োগ করব পারিনে। কারণ বচন তো বিভিন্ন ধরনের আছে, সরল বচন আছে, যৌগিক বচন আছে, তারপরে কিছু পরিমাণ অনুসরি কিছু বচন আছে, যে সাধারণ বচন আছে, অস্তিত্বমূলক বচন আছে, এনেকে বহু প্রকার বচন আছে। তো ইয়াত প্রশ্নটো দি আছে, সত্য তালিকা পদ্ধতি সকল প্রকার বচনের ক্ষেত্রে প্রয়োগ করব পারি নে? ইয়ার উত্তরটা হব নারি, কারণ সত্য তালিকা পদ্ধতি আমি কেবল যৌগিক বচনের ক্ষেত্রতে প্রয়োগ করব পারো। তারপর কোশ্চেন আছে জি নম্বর কোশ্চেন, ফায়ার ফায়ার ইজ অ্যান এক্সাম্পল অফ ড্যাশ প্রপোজিশন ফিল ইন দ্য ব্লাঙ্ক, অর্থাৎ জুই জুই ইয়ে ড্যাশ বচনের উদাহরণ, খালি ঠাই পূরণ করা। তার মানে জুই জুই বলে কলে এইটো কোন বচনের উদাহরণ হব? এইটো উদাহরণ হব উদ্দেশ্যবিহীন বচন, সাবজেক্টলেস প্রপোজিশন। ওয়ানোর এইচ নম্বর কোশ্চেনত আছে গিভ অ্যান এক্সাম্পল অফ ক্লাস মেম্বারশিপ প্রপোজিশন, শ্রেণী সদস্যতা বচনের এটা উদাহরণ দিয়া। তো শ্রেণী সদস্যতা বচনের এটা উদাহরণ হল এরিস্টটল এজন দার্শনিক, জুবিন এজন গায়ক, এনেকুৱা বচনবোৰ হচ্ছে শ্রেণী সদস্যতা বচন। কারণ এরিস্টটল দার্শনিক শ্রেণীর অন্তর্ভুক্ত আর জুবিন হচ্ছে গায়ক শ্রেণীর অন্তর্ভুক্ত। তারপর যে কোশ্চেন আছে সেটি হচ্ছে আই ওয়ানোর আই নম্বর কোশ্চেন, এই আই নম্বর কোশ্চেনটা আছে ক্যান এমটি সেট বি এ মেম্বার অফ অ্যানাদার সেট, রিক্ত সমিতি এটা আন সমিতির সদস্য হব পারে নে? ইয়ার উত্তর হব পারে, কারণ সমিতির সমিতি এনেকুয়া কিছু সমিতি আছে, পাওয়ার সমিতি, খাত সমিতি যেটা আছে তাত রিক্ত সমিতি মেম্বার হব পারে। তারপর যেটা কোশ্চেন আছে জে কোশ্চেন ওয়ানর জে ওয়ান মার্কসর লাস্ট কোশ্চেন, হু ইজ দ্য পায়োনিয়ার অফ সেট থিওরি, সংহতি তত্ত্বর প্রধান সমর্থকজন কোন? ইয়াত ইয়ার উত্তর হব, আমি জানো সংহতি তত্ত্বর প্রধান সমর্থকজন বা প্রধান পথ প্রদর্শকজন হয়েছে জর্জ ক্যান্টর, জর্জ ক্যান্টর ইজ দ্য পায়োনিয়ার অফ সেট থিওরি। ইয়ার পিছত আছে টু মার্কসর কোশ্চেন, ইয়াত পাঁচটা কোশ্চেন দিয়ে আছে আর প্রতিটোতে টু মার্কসকে আছে। এই নম্বর কোশ্চেনটা হয়েছে হোয়াট ইজ ইন্টারসেকশন অফ সেটস, আমি জানো সংহতির প্রক্রিয়া অনুসারে তিন প্রকার প্রক্রিয়া আছে, এটা সংহতির ছেদন, সংহতির মিলন আর সংহতির ব্যতিরেক বা অন্তর। তো সংহতির ছেদন কাক কয়, সংহতির ছেদন হচ্ছে দুটা সংহতির উমৈহতীয়া মূল বা উপাদানবোরক লই গঠিত নতুন সংহতিক ছেদন সংহতি বলা হয়। অর্থাৎ যদি এ আর বি দুটা সংহতি হয় তেনেহলে এ আর বির উমৈহতীয়া মূল বা উপাদানবোরক লই গঠিত নতুন সংহতিটো হব সংহতির ছেদন, অর্থাৎ এ আর বির ছেদন। বি নম্বর কোশ্চেনটা আছে সত্যতা ক্রিয়াকারিত্ব কাক বলে, হোয়াট ইজ ট্রুথ ফাংশন, প্রশ্নটো হব এনেকুৱা, সত্য ফলন কাক বলে বা সত্যতা ক্রিয়াকারিত্ব কাক বলে? এর উত্তরটা হবে এনেকুৱা, আধুনিক তর্ক বিজ্ঞানের সত্য ফলন হল চল বা পরিবর্তযুক্ত এটা যৌগিক বিবৃতি যার সত্যমূল্য সংশ্লিষ্ট চল বা পরিবর্ত সত্যমূল্যর দ্বারা নির্ধারিত হয়। উদাহরণস্বরূপে পি ডট কিউ বিবৃতিটো এটা সত্য ফলন, কারণ ইয়ার সত্যমূল্য বিবৃতিটোত থাকা দুটা পরিবর্ত পি আর কিউর সত্যমূল্যর দ্বারা নির্ধারিত হয়। বুঝছে কথাটা? সত্যতা ফলন হচ্ছে এনেকুৱা এটা বিবৃতি যার অন্তর্ভুক্ত চল বা পরিবর্ত থাকে আর চল বা পরিবর্ত সমূহ মূল্যর দ্বারা গোটেই বিবৃতিটোর মূল্য নির্ধারিত হয়। যে পি ডট কিউ এটা সত্য ফলন বা সত্যতা ক্রিয়াকারিত্ব, কারণ পি ডট কিউ এই ফলনটোর মূল্য নির্ভর করে পি আর কিউ মূল্যর উপর। পি আর পি যদি ট্রু হয়, কিউ যদি ট্রু হয়, তাহলে সত্যতা এই পি ডট কিউর ফলনটোর মূল্য হব ট্রু। তো এইয়াকে সত্যতা ক্রিয়াকারিত্ব বলা হয়। গতিকে সত্যতা ক্রিয়াকারিত্ব কাক বলে? ইয়ার উত্তর হব এনেকুৱা, মই আকৌ কৈছো, আধুনিক তর্ক বিজ্ঞান সত্য ফলন হল চল বা পরিবর্তযুক্ত এটা যৌগিক বিবৃতি যার সত্যমূল্য সংশ্লিষ্ট চল বা পরিবর্ত সত্যমূল্যর দ্বারা নির্ধারিত হয়। উদাহরণস্বরূপে পি ডট কিউ বিবৃতিটো এটা সত্য ফলন, কারণ ইয়ার সত্যমূল্য বিবৃতিটোত থকা দুটা পরিবর্ত পি আর কিউ সত্যমূল্যর দ্বারা নির্ধারিত হয়। তারপর ইয়ার পিছত আছে সি নম্বর কোশ্চেন, টু মার্কসর কোশ্চেন সি নম্বরটো। সি নম্বরত কি দিয়া আছে,
অস্তিত্বমূলক বচনৰ সংজ্ঞা দিয়া ডিফাইন এক্সিষ্টেন্সিয়েল প্ৰপজিচন। অস্তিত্বমূলক বচন হৈছে সাধন বচন, সাধন বচনৰ এটা প্ৰকাৰ। সাধন বচন আমি জানো তিনি প্ৰকাৰ আছে, অস্তিত্বমূলক বা সত্তাত্মক বচন, এক বিধেয়যুক্ত বচন আৰু শ্ৰেণী সম্বন্ধসূচক বচন। তো সাধন বচনত এই তিনি প্ৰকাৰ সাধন বচনৰ পিছত অস্তিত্বমূলক বচন হৈছে এটা সাধন বচন। এই সাধন বচনৰ সংজ্ঞাত কোৱা হৈছে যি সাধন বচনত পোনপটীয়াকৈ এটা শ্ৰেণীৰ অস্তিত্ব স্বীকাৰ বা অস্বীকাৰ কৰা হয় তাক অস্তিত্বমূলক বা সত্তাত্মক সাধন বচন বোলা হয়। বুঝিছা? তো অস্তিত্বমূলক বচনৰ সংজ্ঞাটো আকৌ কৈছোঁ, যি সাধন বচনত পোনপটীয়াকৈ এটা শ্ৰেণীৰ অস্তিত্ব স্বীকাৰ বা অস্বীকাৰ কৰা হয় তাক অস্তিত্বমূলক বা সত্তাত্মক সাধন বচন বোলা হয়। উদাহৰণস্বৰূপে দেৱদূত আছে, ভূত নাই, পাহাৰ আছে, সোণৰ পাহাৰ নাই ইত্যাদি বচনবোৰ অস্তিত্বমূলক সাধন বচন। ডি নম্বৰ কোৱেশ্যনটো হৈছে সৰল বচন কেই প্ৰকাৰ আৰু কি কি, তাৰমানে সৰল বচনৰ প্ৰকাৰসমূহ কি কি উল্লেখ কৰা। মেনশ্যন দ্য কাইণ্ডছ অফ দ্য চিম্পল প্ৰপজিচন। সৰল বচন চাৰি প্ৰকাৰৰ, উদ্দেশ্যবিহীন বচন, উদ্দেশ্য বিধেয় আকাৰৰ বচন, সম্বন্ধমূলক বচন আৰু শ্ৰেণী সদস্যতামূলক বচন। তাৰপিছৰ কোৱেশ্যনটো হৈছে টুৰ ই ডিফাইন নালছে ৰিক্ত সংগতিৰ সংজ্ঞা দিয়া। ৰিক্ত সংগতিৰ সংজ্ঞা দিয়া, ৰিক্ত সংগতি কাক কয়? যি সংগতিত কোনো মৌল বা উপাদান নাথাকে তাকে ৰিক্ত সংগতি বোলা হয়। যি সংগতিত কোনো মৌল বা উপাদান নাথাকে তাকে কোৱা হয় ৰিক্ত সংগতি। উদাহৰণস্বৰূপে একতকৈ সৰু স্বাভাৱিক সংখ্যাৰ সংগতি, ভাৰতৰ মহিলা সেনাধ্যক্ষৰ সংগতি, একতকৈ সৰু স্বাভাৱিক সংখ্যা নাই, একতকৈ সৰু স্বাভাৱিক সংখ্যা নাই ভাৰতৰ মহিলা সেনাধ্যক্ষৰ সংগতি। ভাৰতৰ সেনাধ্যক্ষ আজিলৈকে মহিলা কোনো ভাৰতীয় সেনাবাহিনীৰ সেনাধ্যক্ষ হোৱা নাই, তেনেকুৱা নাই। গতিকে এই দুটা সংগতি হৈছে ৰিক্ত সংগতি। ইয়াৰ পিছৰ পৰা আৰম্ভ হ'ল আমাৰ পাঁচ মাৰ্কছৰ কোৱেশ্যনছ, ফাইভ মাৰ্কছৰ কোৱেশ্যনছ। ফাইভ মাৰ্কছৰ কোৱেশ্যন তিনি নম্বৰত দিয়া আছে। কি কি দিয়া আছে মই কেৱল সেই কোৱেশ্যনখিনি এবাৰ দেখুৱাই দিছোঁ। তিনি নম্বৰ কোৱেশ্যন আছে এনচাৰ ব্ৰিফলি এনি ফৰ, যিকোনো চাৰিটা কৰিব লাগে। ইয়াত প্ৰতিটোতে পাঁচ মাৰ্কে আছে। প্ৰথম কোৱেশ্যনটো আছে ৰাইট দ্য ডিফাৰেঞ্চ বিটুইন আৰ্গুমেণ্ট এণ্ড আৰ্গুমেণ্ট ফৰ্ম। এইটো খুব পপুলাৰ কোৱেশ্যন, এইটো আহিয়ে থাকে, আৰ্গুমেণ্ট এণ্ড আৰ্গুমেণ্ট ফৰ্ম কোৱেশ্যনটো। তাৰপিছত কোৱেশ্যনটো আছে হোৱাট আৰ দ্য লিমিটেশ্যন অফ ট্ৰুথ টেবল মেথড, সত্যতা তালিকা পদ্ধতিৰ সীমাবদ্ধতা কি। এই কোৱেশ্যনটো পাঁচ মাৰ্কছৰ কাৰণে দিছে। তাৰপিছত আমাৰ কোৱেশ্যন আছে হোৱাট আৰ দ্য কম্পাউণ্ড প্ৰপজিচনছ, যৌগিক বচনসমূহ বচনবোৰ কাক বোলে। এইটো কোৱেশ্যন গিভ এন এক্সাম্পল অফ ইচ ওৱান অফ দাম, প্ৰত্যেকটোৰে এটাকৈ উদাহৰণ দিয়া। তাৰমানে যৌগিক বচন হোৱাট আৰ দ্য কম্পাউণ্ড প্ৰপজিচনছ কোৱেশ্যনটো আৰু অসমীয়াটোৰ মাজত ডিফাৰেঞ্চ আছে অলপ। কম্পাউণ্ড প্ৰপজিচন মানে যৌগিক বচনবোৰ কি কি, গিভ এক্সাম্পল অফ ইচ ওৱান অফ দেম, প্ৰতিটোৰে এটাকে উদাহৰণ দিয়া। আৰু অসমীয়াটোত দিছে যৌগিক বচন কাক বোলে, প্ৰত্যেকৰে একোটাকৈ উদাহৰণ দিয়া। যি নহওক মুঠতে যৌগিক বচন কাক বোলে, যৌগিক বচন কেই প্ৰকাৰৰ আৰু প্ৰতিটোৰে এটাকে উদাহৰণ বিচাৰিছে ইয়াত। তাৰপিছত যিটো কোৱেশ্যন আছে ডি মাৰ্কছৰ কোৱেশ্যন, ডি নম্বৰ কোৱেশ্যন, ইয়াত দিয়া আছে কনষ্ট্ৰাক্ট ট্ৰুথ টেবল ফৰ ইকুৱেভেলেণ্ট ফাংচন এণ্ড ইমপ্লিকেটিভ ফাংচন। ইকুৱেভেলেণ্ট সমাৰ্থক আৰু সংশ্লেষক ক্ৰিয়াকাৰিত্ব সত্য তালিকা গঠন কৰা, তাৰমানে সমাৰ্থক বা সত্য ফলন আৰু নিহিতাত্মক বা সংশ্লেষক সত্য ফলনৰ সত্য তালিকা কেৱল গঠন কৰিব দিয়া হৈছে ইয়াত। তাৰপিছত আছে ই নম্বৰ ৰাইট এ নোট অন ছেট ডিফাৰেঞ্চ, সংহতিৰ ব্যতিৰিকৰ ওপৰত এটা টকা লিখা। সংহতিৰ ব্যতিৰিক বুজি পাইছে, সংহতিৰ ব্যতিৰিক হৈছে সেইটোৱে য'ত সংহতিৰ ক্ৰিয়াকাৰিত্বত যে প্ৰক্ৰিয়াত যে আমি তিনিটা পাইছোঁ, ছেদন মিলন আৰু ব্যতিৰিক, ইয়াত কেৱল ব্যতিৰিকটো লিখিবলৈ দিয়া হৈছে। তাৰপিছত কোৱেশ্যন আছে এফ নম্বৰ হোৱাট ইজ মেম্বাৰশ্বিপ অফ ছেট, সংহতিৰ সদস্যতা বুলিলে কি বুজা। সংহতিৰ সদস্যতাৰ ওপৰত এই কোৱেশ্যনটো কৰা হৈছে। তাৰপিছত আছে ইয়াৰ পিছৰ আছে টেন মাৰ্কছৰ কোৱেশ্যন, চাৰি নম্বৰ দিছে হোৱাট ইজ ছেম্বলিক লজিক, হোৱাট আৰ দ্য কেৰেক্টাৰিষ্টিক্স অফ ছেম্বলিক লজিক। টেন মাৰ্কছৰ প্ৰতীকাত্মক তৰ্ক বিজ্ঞান কাক বোলে, প্ৰতীকাত্মক তৰ্ক বিজ্ঞানৰ বৈশিষ্ট্যসমূহ কি কি, এইটো হৈছে টেন মাৰ্কছৰ চাৰি নম্বৰ আছে কোৱেশ্যনটো।
তাৰপিছত পাঁচ নম্বৰ কুৱেশ্যন দিয়া আছে হোৱাট ইজ ট্ৰুথ টেবল হাউ আৰ ট্ৰুথ ভেলু এণ্ড ট্ৰুথ ফাংচন ৰিলেটেড টু ট্ৰুথ টেবল সত্য তালিকা কি সত্য তালিকাৰ সৈতে সত্যমান আৰু সত্যতা ক্ৰিয়াকাৰিত্ব কেনেকৈ জড়িত এইটো কুৱেশ্যন তাৰপিছত আমাৰ কুৱেশ্যন আছে ইয়াৰ অৰ হিচাপে কুৱেশ্যন দিয়া আছে অথবা হিচাপে ইয়াত দিয়া আছে কনষ্ট্ৰাক্ট ট্ৰুথ টেবল ফৰ দ্য ফলোয়িং ফাইভ ইনটু টু ইকুৱেল টু টেন দিয়া আছে তাৰমানে প্ৰতিটোতে পাঁচ মাৰ্ককৈ আছে ইয়াত প্ৰথমতে দিয়া আছে এইটো কৈছে তাৰপিছত এইটো তাৰপিছৰ কুৱেশ্যন আছে হোৱাট ইজ প্ৰপজিশ্যন ডিষ্টিংগুইছ বিটুইন ক্লাছিকেল এনালাইচিছ অফ প্ৰপজিশ্যন এণ্ড মডাৰ্ণ এনালাইচিছ অফ প্ৰপজিশ্যন তাৰমানে আমাৰ ইয়াৰ অসমীয়াটো হৈছে বচন কাক বোলে পৰম্পৰাগত বচনৰ বিশ্লেষণ আৰু আধুনিক বচনৰ বিশ্লেষণৰ মাজত পাৰ্থক্য লিখা ইয়াত পৰম্পৰাগত আৰু আধুনিকৰ পাৰ্থক্য লিখিবলৈ দিয়া আছে তাৰপিছত কুৱেশ্যন আছে সাত নম্বৰ চিম্বলাইজ দ্য ট্ৰেডিশ্যনেল এ ই আই অ' প্ৰপজিশ্যন বাই মিনছ অফ ছেট নোটেশ্যন ছেট থিয়ৰীৰ সহায়ত পৰম্পৰাগত আমাৰ যি এ ই আই অ' বচনৰ প্ৰতি বচন আছে সেই বচনকেইটা প্ৰতীকত প্ৰকাশ কৰিবলৈ দিয়া হৈছে সংহতিৰ দ্বাৰা এ ই আই অ' বচনসমূহ প্ৰতীকক ৰূপ লৈ নিয়া তাৰপিছত ইয়াত অৰ দিয়া আছে এই কুৱেশ্যনটোৰ অৰ এটা দিয়া হৈছে মানে অথবা হিচাপে চিম্বলাইজ দ্য ফলোয়িং বাই মিনছ অফ ছেট নোটেশ্যন সংহতিৰ জৰিয়তে তলত দিয়া বচনসমূহ প্ৰতীকত ৰূপ লৈ নিয়া তাৰমানে প্ৰতীকত প্ৰকাশ কৰা ইয়াত প্ৰতীকতে আঢ়াই মাৰ্ক কৰি আছে ইয়াত এক নম্বৰত মানে এই নম্বৰত দিয়া আছে অল ফিলোচফাৰ্ছ আৰ লজিচিয়ানছ সকলো দাৰ্শনিক হয় তৰ্ক বিজ্ঞানী তাৰপিছত দিয়া আছে বি নম্বৰত কিছুমান খেলুৱৈ হয় আফ্ৰিকাৰ কিছুমান খেলুৱৈ হয় আফ্ৰিকাৰ্ছ চাম প্লেয়াৰ্ছ আৰ আফ্ৰিকানছ তাৰপিছত দিয়া হৈছে চি নম্বৰ কুৱেশ্যনছ চি নম্বৰ দিছে ন' টিচাৰ্ছ আৰ কৰাপ্ট কোনো শিক্ষক নহয় দুৰ্নীতিপৰায়ণ আৰু ডি নম্বৰত দিয়া হৈছে চাম বুকছ আৰ নট ৱেল প্ৰিণ্টেড কিছুমান গ্ৰন্থ ভালদৰে ছপা কৰা নহয় এইকেইটা টোটেল কুৱেশ্যন এই প্ৰশ্নসমূহ যদিও বৰ্তমানৰ পুৰণি পাঠ্যক্ৰম মতে তথাপি বৰ্তমানৰ চি বি চি এছৰ কোৰ্চৰ ছাত্ৰ ছাত্ৰীৰ বাবে এই কুৱেশ্যনসমূহ খুব ইম্পৰ্টেণ্ট কাৰণ প্ৰতিটো কুৱেশ্যন চি বি এছ ইৰ পাঠ্যক্ৰমৰ লগত প্ৰায় মিল আছে যিসকল ছাত্ৰ ছাত্ৰী বৰ্তমান ছেমিষ্টাৰত পঢ়ি আছে ফাৰ্ষ্ট ছেমিষ্টাৰত তেওঁলোকে এই কুৱেশ্যনকেইটা ভালকৈ চালে পৰীক্ষাৰ কাৰণে লাভেই হ'ব যি নহওক আজিলৈ এইখিনিয়ে যদি কুৱেশ্যনটো লাগে তেনেহ'লে মোৰ ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত গৈ এই কুৱেশ্যন পেপাৰখন ডাউনলোড কৰি ল'ব তাতে লিংক দিয়া থাকিব আৰু যদি মোৰ দৰ্শন আৰু তৰ্কবিদ্যা ফিলচলজিক এণ্ড ফিলচফিৰ নোটছসমূহ চাব বিচাৰে তেনেহ'লে কমেণ্ট কৰিব আৰু মোৰ এটা ব্লগ আছে হেমন্তছ ক্লাছৰুম ডট ব্লগ স্পট ডট কম তাত গ'লে যিখিনি লজিক আৰু ফিলচফিৰ সকলো ক্লাছ তাত নোট আকাৰে দিয়া থাকে তাৰ পৰা ডাউনলোড কৰি ল'ব পাৰিব বা পঢ়ি চাব পাৰিব আৰু যদি কিবা নতুন কিবা কুৱেশ্যন থাকে তেনেহ'লে কমেণ্ট কৰিলে ভাল মই যিমান দূৰ পাব প্ৰতিটো কুৱেশ্যনৰ উত্তৰ দিয়াৰ চেষ্টা কৰিম যি নহওক যিসকল ছাত্ৰ ছাত্ৰী আজি প্ৰথম মোৰ ইউটিউব চেনেলটো চাই আছে তেওঁলোকে মোৰ চেনেলটো যাতে ছাবস্ক্ৰাইব কৰে আৰু মোৰ লগত থাকে ধন্যবাদ।